नमस्कार मरमर छात्र छात्री सकल मोर यूट्यूब चेनेल एडुकेटामले तुमालोकक स्वागत जानाइछो। आजिर भिडियोटित आमी क्लास 10र हिंदी इलेक्टिव आलोक भागटोर जो बीत गई कविताटोर प्रश्न उत्तरखिनि आलोचना करिम। आशा करू भिडियोटिए तुमालोकक उपकृत करिब। जदि भिडियोटो चाइ भाल पुवा तेतियाले लाइक करिबा, कमेन्ट करिबा, लगते मोर चेनेलटो सबस्क्राइब करिबा। प्रथम प्रश्नटो आछे सही विकल्प का चयन करो, शुद्ध उत्तरटो बाछि उलिवा। कवि हरिवंश बच्चन का जन्म हुआ था, कवि हरिवंश राय बच्चन जन्म होइसिले केतिया सन 1907 1907 हरिवंश राय बच्चन जन्म होइसिले। नेक्स्ट ख नम्बर प्रश्न तो आसे कवि ने इस कविता में बीती बात को भुलाकर क्या करने का संदेश दिया है। कवि ए कविता तो जिबिला कथा होय गल हे बिलाक पाहरी की करिबोलै माने कइसे কি কৰিব দিছে বৰ্তমান কি চিন্তা, যিটো কোন অ নম্বৰ আছে সেইটোৱে হ'ব বৰ্তমান কি চিন্তা। আকৌ এবাৰ চাবা, প্ৰথম প্ৰশ্নটো আছে কবি হৰিবংশ বচ্চন কা জন্ম হোৱা থা, কেতিয়া জন্ম হৈছিলে তেওঁৰ সন 1907 মে 1907 চনত তেওঁৰ জন্ম হৈছিলে। নেক্সট কবি নে ইছ কবিতা মে বিতি বাত কো ভুলা কৰ ক্যা কৰনে কা সন্দেশ দিয়া হে, আনসারটো হ'ব বৰ্তমান কি চিন্তা। नेक्स्ट प्रश्न संक्षेप में उत्तर दो, संक्षेपते उत्तर दिवले दिसे। प्रश्न तो आसे अपने प्रिय तारों के तू जाने पर क्या अंबर कभी शोक मनाता है, निजर प्रिय तारा तो खरी पड़िले केतेबा आकाशे दुख करे निकि। यार आंसर तो होबा अपने प्रिय तारों के तू जाने पर अंबर कभी शोक नहीं मनाता, निजर प्रिय तारा तो खरी पड़िले आकाशे केतेओ दुख नकरे, अपने प्रिय तारे के तू जाने पर अंबर कभी शोक नहीं मनाता। नेक्स्ट प्रश्न आसे हमें मधुबन और मदिरालय से क्या शिक्षा मिलती है, मधुबन और मदिरालय पर हमें की शिक्षा पाओ कि पाओ। हमें मधुबन और मदिरालय से यही शिक्षा मिलती है कि जैसे अपने मधुघट और प्याले टूट जाने पर मधुबन और मदिरालय शोक नहीं मनाता, ठीक उसी तरह हमें भी अपने अतीत के बातों को भूलकर आगे बढ़ना चाहिए। हमें की शिक्षा पाओ जेने कोई निजर मधुघट और पियला समूह भांगी गले मधुबन और मदिरालय कोनो धरणर दुख नकरे, ठीक तेनेको आमियों आमार अतीतर कथाबूर पाहरी आगुआई जाब लगे। हमें मधुबन और मदिरालय से यही शिक्षा मिलती है कि जैसे अपने मधुघट और प्याले टूट जाने पर मधुबन और मदिरालय शोक नहीं मनाता, ठीक उसी तरह हमें भी अपने अतीत के बातों को भूलकर आगे बढ़ना चाहिए। इसे बुझी पाई सर मल के कवि ने। नेक्स्ट प्रश्न कवि ने अंबर के आनंद को देखने की बात क्यों की है, कविये आकाशर आनंद चाबल क्यों कैसे, क्यों कैसे अपने प्रिय आनंद मानी चेहरा आकाशर चेहरा तो चाबल मुखमंडल चाबल आकाशर पिने चाबल क्यों कैसे। अपने प्रिय तारों के तूत जाने पर अंबर कभी शोक नहीं मनाता, निजर प्रिय तारा तो खरी पड़े आकाशे के दुख नक, इसलिए कवि ने अंबर के आनंद को देखने की बात की है। सीकार कविये माने आकाशर सेहरा तो चाबल कैसे अपने प्रिय तारों के तूत जाने पर भी अंबर कभी शोक नहीं मनाता, इसलिए कवि ने अंबर के आनंद को देखने की बात की है। नेक्स्ट प्रश्न प्यालों के तूत जाने पर मदिरालय क्यों नहीं पश्चाताप करता, সেই পিয়লাসমূহ ভাঙি যোৱাৰ পিছত মদিৰালয়সমূহে বা মদৰ যিবিলাক দোকান থাকে সেইবিলাকে কিয় পশ্চাতাপ নকৰে, কিয় পিয়ালোকে টুট জানে পৰ মদিৰালয় কভি পশ্চাতাপ নেহি কৰতা, কেতিয়াও মদিৰালয়ে পশ্চাতাপ নকৰে কিয়কি কিয়নো পিয়ালোক এক না এক দিন টুটনাহি হে, কাৰণ সেই পিয়লাসমূহ এদিনাখন ভাঙি এদিন হ'লেও ভাঙিবই লাগিব। प्यालों के टूट जाने पर मदिरालय क्यों नहीं पश्चाताप करता, प्यालों के टूट जाने पर मदिरालय कभी पश्चाताप नहीं करता क्योंकि प्यालों को एक न एक दिन टूटना ही है। नेक्स्ट प्रश्न मधु के घट और प्यालों से किन लोगों का लगाव होता है, मधु घट और प्यालर कुनबिलाक मानु है हेकेटर प्रति आकर्षित हो। जो लोग अपने जीवन को छोटा समझते हैं, तुच्छ समझते हैं और मादकता के मारे हैं, उन लोगों को मधु के घट और प्यालों से लगाव होता है। जीवक मानु है निजर जीवन तो तुच्छ बुली भावे सर बुली भावे और जीवक मानु निशा थके निजर कि मधु के घट और प्यालों से मधुर जीवक घट आसे और पियला आसे सभीकर प्रति आकर्षित है प्रति निशा थके। जो लोग अपने जीवन को छोटा समझते हैं और मादकता के मारे हैं, उन लोगों को मधु के घट और प्यालों से लगाव होता है। जो मादकता के मारे हैं वो मधु लूटा ही करते हैं,
इससे कवि क्या कहना चाहते हैं। ए वाक्य जरिए कविये कि कब विचार से इससे कवि कहना चाहते हैं कि जो जीवन जीना जानते हैं वो किसी भी परिस्थिति में जीवन जी लेता है। यार द्वारा कविये कैसे जे जिये जीवन जियाब जाने तो जिकोनो परिस्थिति जी लय जीवन जियाए। इससे कवि कहना चाहते हैं कि जो जीवन जीना जानते हैं वो किसी भी परिस्थिति में जीवन जी लेता है। माने केतियो हेबिलक मानुए गाय न थके जे मोर विपद आहिसे मय जियाय थकिबो नवारु बा जिबिलक फयातुर मानु जिबिलके जीवनर परा पलाय हेबिलके आत्महत्या करिबा किबा करे किन्तु जिबिलक নির্ভীক মানুহে বিলাকে যিকোনো পরিস্থিতিতে যিকোনো বিপদৰ সন্মুখীন হবলৈ তেওঁলোক সদায় সাজু থাকে আৰু যিকোনো পরিস্থিতির মুখামুখি হয় তেওঁলোকে মুঠতে তেওঁলোকে জীবনটো কেনেকৈ জিয়াবলগে হেতু জানে। ভাল অবস্থাতে হোক বা বেয়া অবস্থাতে হোক জীবনটো কেনেদৰে নিয়াৰিকৈ চলাই নিব লাগিব সেই কথাটো তেওঁলোকে জানে যিকোনো পরিস্থিতিয়ে নহওক কিয়। নেক্সট প্ৰশ্নটো আছে উক্ত কবিতা মে মানৱ জীৱন কি তুলনা কিন কিন চিজো সে কি গই হে সোদাহরণ উত্তর দো। মানে উক্ত কবিতাটোত মানব জীবনের তুলনা কিহর লগত করা হয়েছে উদাহরণ সহিতে উত্তর দিবলে কৈছে। উক্ত কবিতা মে মানব জীবন কি তুলনা আকাশ মধুবন মদিরালে আদি সে কি গাই হে। উক্ত কবিতাটোত মানব জীবনের তুলনা আকাশ মধুবন মদিরালে আদির লগত করা হয়েছে। জেসে তারো কে তু জানি পর অম্বর কবি শোক নহি মানাতা ঠিক উসি তরহ মনুষ্য কো ভি অতীত কো ছোড় কর বর্তমান মে জিনা চাহিয়ে। কৈছে যে যেনেকৈ আকাশৰ পৰা প্ৰিয় তৰাটো সৰি পৰিলে আকাশে যেনেকৈ দুখ নকৰে তেনেকৈ মানুহেও কি কৰিব লাগে অতীতৰ কথাসমূহ পাহৰি বৰ্তমানত জীয়াই থাকিবলৈ চেষ্টা কৰিব লাগে। উক্ত কবিতা মে মানৱ জীৱন কি তুলনা কিন কিন চিজো সে কি গই হে সোদাহৰণ উত্তৰ দো। উক্ত কবিতা মে মানৱ জীৱন কি তুলনা আকাশ মধুবন মদিরালয় আদি সে কি গই হে জেসে তারো কে তু জানে পর আকাশ কবি শোক নহি মানাতা উসি তরহ মনুষ্য কো ভি অতীত কো ছোড় কর বর্তমান মে জিনা চাহিয়ে। নেক্সট প্রশ্ন তো লাস্ট প্রশ্ন ইস কবিতা সে হমে কিয়া শিক্ষা মিলতি হে। এই কবিতাটোর পৰা আমি কি শিক্ষা পাও ইস কবিতা সে হমে ইহি শিক্ষা মিলতি হে জেসে আপনে প্রিয় তারো কে টুটনে পর অম্বর কবি শোক নহি মানাতা। এই কবিতাটোর পৰা আমি এই শিক্ষা পাও যে যেনেকৈ নিজৰ প্ৰিয় তৰাটো সৰি পৰিলে আকাশে কেতিয়াও দুখ নকৰে আপনে প্ৰিয় ফুলো কে শুকনে পর মধুবন কবি চোৰ নহি মাচাতা নিজৰ প্ৰিয় ফুলটো শুকাই গলে বাগিচাই বা ফুলনিয়ে কেতিয়াও শোক নকৰে ঠিক উসি তরহ মনুষ্য কো ভি আপনি বিতে হুয়ে দুঃখ কো ভুলা কর বর্তমান কি চিন্তা করনি চাহিয়ে ঠিক তেনেকৈ মানুহেও নিজৰ অতীতৰ দুখ সমূহ পাহৰি বৰ্তমানৰ কথা চিন্তা কৰিব লাগে। ইস কবিতা সে হমে কিয়া শিক্ষা মিলতি হে ইস কবিতা সে হমে ইহি শিক্ষা মিলতি হে জেসে আপনি প্রিয় তারো কে টুটনে পর অম্বর কবি চোখ নহি মানাতা আপনি প্রিয় ফুলো কে সুখনে পর মধুবন কবি চোর নহি মসাতা ঠিক উসি তরহ মনুষ্য কো ভি আপনি বিতে হুয়ে দুঃখ কো ভুলা কর বর্তমান কি চিন্তা করনি চাহিয়ে। নেক্সট ব্যাখ্যা করিব দিছে জীবন মে এক সিতারা থা মানা ওহ বহুত প্যারা থা वह डूब गया तो डूब गया अंबर के आनंद को देखो। এইটো প্ৰথমতে তোমালোকে লিখিব লাগিব প্ৰস্তুত পংক্তিয়া হামাৰে পাঠ্য পুস্তক আলোক কে অন্তৰ্গত হৰিবংশ ৰায় বচ্চম দ্বাৰা ৰচিত জো বীত গই নামক কবিতা সে লি গই হে। ইয়াদিয়া হাৰিকেইটা আমাৰ পাঠ্যপুথি আলোকৰ অন্তৰ্গত হৰিবংশ ৰায় বচ্চমৰ দ্বাৰা ৰচিত জো বীত গই নামৰ কবিতাটোৰ পৰা উঠাই দিয়া হৈছে। তাৰপিছত দুটা লাইন লিখিব লাগিব কি প্ৰসংগত কোৱা হৈছে। इस पंक्ति में कवि ने कहा है कि जीवन में किसी को खो देने से जीवन कभी रुक नहीं जाता। ए वाक्यटोर जरिए हारिकेटर जरिए कविये कैसे जे जीवन कारोबाक हेरवाले जीवन के रही ना जाए जीवन तो सदा चलिए थके प्रथम यू लिखिला कौरपा उठा दिया तार पास कि प्रसंग क्या नेक्स्ट आम तार पास व्याख्या लिखीम ব্যাখ্যাটোত কি কৈছে প্ৰত্যেক দিন অম্বৰ সে এক না এক তাৰা টুটতা হে প্ৰতিদিনে আকাশৰ পৰা এটা নহয় এটা তৰা সৰি পৰে লেকিন আপনি প্ৰিয় তাৰো কে টুটনে পৰ অম্বৰ কবি শোক নহি মানাতা কিন্তু এই তৰাসমূহ সৰি পৰাৰ ফলত পৰিলেও আকাশে কেতিয়াও দুখ নকৰে ঠিক উচি তৰহ কবি কহনা চাহতে হে ঠিক তেনেকৈ কবি ক'ব বিচাৰিছে যে হমে ভি জীৱন মে কবি না কবি আপনো কো খোনা হি হে ঠিক তেনেকৈ কবি ক'ব বিচাৰিছে যে আমিও জীৱনত কেতিয়াবা নহয় কেতিয়াবা আমাৰ আপোনজনক হেৰুৱাবলগীয়া হ'ব পাৰে লেকিন আপনো কো খোনে সে হমারা জীবন কবি রুক নহি যায়গা কিন্তু এনেকুৱা নহয় যে নিজৰ প্ৰিয়জনক হেৰুৱাই আমাৰ জীৱনটো ৰৈ যাব মানে আমিও নোহোৱা হৈ যাম এইটো কেতিয়াও নহয় ওয়াহ চলতা আহি যায়গা জীৱনটো সদায় চলিয়ে থাকিব আৰু কোনোবা আছে সেইবিলাকৰ কাৰণে আমি জীয়াই থাকিবই লাগিব নিজৰ বাবে জীয়াই থাকিবই লাগিব ইছলিয়ে মনুষ্য কো বিতি হুই দুখ কো ভুলা কৰ বৰ্তমান কি চিন্তা কৰনা চাহিয়ে সেইকাৰণে মানুহে যিবিলাক দুখ হৈ গ'ল যিবিলাক দুখ পালে সেইবিলাক
মানে পাহৰি বৰ্তমানৰ কথা চিন্তা কৰিব লাগে। প্ৰত্যেক দিন অম্বৰ সে এক না এক তাৰা টুট যাতা হে, লেকিন আপনে প্ৰিয় তাৰোঁ কে টুটনে পৰ অম্বৰ কবি শোক নহীঁ মনাতা। ঠিক উচি তৰহ কবি কহনা চাহতে হে কি হমে ভি জীৱন মে কভি না কভি আপনে আপনো কো খোনা হি হে, লেকিন আপনো কো খোনে সে হমারা জীৱন কবি ৰুক নহীঁ যায়েগা, ৱহ চলতা হি যায়েগা। ইসলিয়ে মনুষ্য কো বিতি হুই দুখ কো ভুলাকৰ বৰ্তমান কি চিন্তা কৰনা চাহিয়ে। নেক্সট খ নম্বৰ ব্যাখ্যাটো দিছে, মৃদু মিট্টিকে হে বনে হুৱে মধুঘট ফুটা হি কৰতে হে, লঘু জীৱন লে কৰ আয়ে হে প্যালে টুটা হি কৰতে হে। মধু মিট্টি কে হে বনে হুৱে মধুঘট ফুটা হি কৰতে হে, লঘু জীৱন লে কৰ আয়ে হে প্যালে ফুটা হি কৰতে হে। প্ৰথমতে লিখিব লাগিব, প্ৰস্তুত পংক্তিয়া হমাৰে পাঠ্য পুস্তক আলোক কে অন্তৰ্গত হৰিবংশ ৰায় বচ্চন দ্বাৰা ৰচিত জো বীত গৈ নামক কবিতা সে লি গৈ হে। প্ৰথমতে লিখিব লাগিব যে ইয়াত দিয়া হাৰিকেইটা আমাৰ পাঠ্যপুথি আলোকৰ অন্তৰ্গত হৰিবংশ ৰায় বচ্চনে লিখা জো বীত গৈ নামৰ কবিতাটোৰ পৰা লোৱা হৈছে। ইস পংক্তিও কে জৰিয়ে কবি কহনা চাহতে হে কি আপনে সীমিত জীৱন কাল মে মনুষ্য কো ভৰপূৰ আনন্দ উঠানা চাহিয়ে। এই হাৰিকেইটাৰ জৰিয়তে কবিয়ে ক'ব বিচাৰিছে যে আমাৰ সীমিত জীৱন কালত আমি আমাৰ জীৱনৰ পৰা সম্পূৰ্ণ আনন্দ পাবলৈ চেষ্টা কৰিব লাগে, সদায় দুখ দুখ বুলি জীৱনটো লৈ বহি থাকিব নালাগে। ব্যাখ্যাটো এতিয়া আমি কৰিম, চাই ল'বা। এতিয়া তোমালোকে ব্যাখ্যাটো চাই যাবা, আগতে আমি কি প্ৰসংগত কোৱা আছে সংগতিটো গোটেইখিনি লিখিলোঁ, এতিয়া ব্যাখ্যাটো লিখিম। ব্যাখ্যাটো চাই যাবা, মধুঘট অৰ পিয়ালে মিট্টিকে বনে হুৱে হতে হে। আমি জানো যে মধুঘট আৰু পিয়লা এইবিলাক কিহেৰে বনোৱা হয়, মাটিৰে বনোৱা হয়। মিট্টিকে বনে হুৱে চিজ কো এক না এক দিন টুট নাহি হে, আৰু এই মাটিৰে বনোৱা বস্তুবিলাক সদায় মানে এদিন হ'লেও এদিন এই বস্তুবিলাক মানে ভাগি থাকিব, এইবিলাক সদায় কেতিয়াও নাথাকে, আৰু ইহঁতৰ মানে খুব সোনকালে ভাঙি যায়, বেছি দিনো নাথাকে। লেকিন মধুঘট অৰ পিয়ালো কে টুট জানে পৰ মধুবন অৰ মদিৰালে কবি শোক নহি মনাতা। কিন্তু মধুবন আৰু মদিৰালয়ে এই মধুঘট আৰু পিয়লাসমূহ ভাঙি যোৱাৰ পিছতো কেতিয়াও দুখ নকৰে, কাৰণ কিয় এইবিলাক মাটিৰে বনোৱা হয় আৰু এইবিলাক এদিন নহয় এদিন ভাঙিব বুলি সকলোৱে জানে। ঠিক উচি তৰহ মনুষ্য কা জীৱন ভি সীমিত হতা হে, ঠিক তেনেকৈ মানুহৰ জীৱনটো সীমিত, মানুহৰ জীৱনকালো সীমিত, কোনো মানুহ অমৰ নহয়, মানুহ মৰণশীল। ৱা হমেচা কে লিয়ে নহি ৰেহতা, মানুহৰ কোনো মানুহৰে জীৱন সদায়ৰ কাৰণে নাথাকে। মনুষ্য কো এক না এক দিন ইজ দুনিয়া আছে জানা হি হে, প্ৰত্যেক মানুহে জন্ম লোৱা প্ৰতিজন ব্যক্তিয়ে এদিন নহয় এদিন এই পৃথিৱীৰ পৰা যাবই লাগিব। হয়তো কোনোবা এজন অলপ সোনকালে যাব, কোনোবা এজন আকৌ অকণমান দেৰিকৈ যাব, কিন্তু সকলো এদিন এই পৃথিৱীৰ পৰা যাবই লাগিব। ইছলিয়ে মনুষ্য কো জো ইয়াহ অনমোল জীৱন মিলা হে ইছকা ভৰপূৰ আনন্দ উঠানা চাহিয়ে। সেইকাৰণে মানুহে যে এই অনমোল জীৱনটো পাইছে, মূল্যৱান জীৱনটো পাইছে, অমূল্য জীৱনটো পাইছে, সেইটোৰ ভৰপূৰ আনন্দ উঠাব লাগে। মানে কবিয়ে ক'ব বিচাৰিছে যে মানুহে সদায় জীৱনত মানুহে বহুত দুখ পায়, প্ৰত্যেক মানুহে দুখ পায়, এনেকুৱা পৃথিৱীত মানুহ নাই যাৰ জীৱনত দুখ নাই, প্ৰত্যেক জীৱনৰ প্ৰত্যেক মানুহৰ জীৱনতেই দুখ আছে। কিন্তু দুখ দুখ বুলি বহি নাথাকি মানুহে সেই দুখটো পাহৰিবলৈ চেষ্টা কৰিব লাগে আৰু নিজৰ বৰ্তমান আৰু ভৱিষ্যতৰ কথা চিন্তা কৰিব লাগে, কবিয়ে সেইটোৱে ক'ব বিচাৰিছে। আকৌ এবাৰ চাবা, মধুঘট আৰু পিয়ালে মিট্টিকে বনে হুৱে হতে হে, মধুঘট আৰু পিয়লাসমূহ মাটিৰে বনোৱা হয়, মিট্টিকে বনে হুৱে চিজ কো এক না এক দিন টুট নাহি হে, আৰু এই মাটিৰে বনোৱা বস্তুসমূহ এদিনাখন ভাগি যাব। লেকিন মধুঘট আৰু পিয়ালো কে টুট জানে পৰ মধুবন আৰু মদিৰালয় কবি শোক নহি মনাতা, কিন্তু এই বস্তুসমূহ ভাগি গ'লেও কেতিয়াও মধুবন আৰু মদিৰালয়ে দুখ নকৰে। ঠিক উচিত তৰহ মনুষ্য কা জীৱন ভি সীমিত হতা হে, ঠিক তেনেকৈ মানুহৰ জীৱনটো কি হয়, সীমিত হয়। ৱ হমেচা কে লিয়ে নহি ৰেহতা, এই জীৱন সদায়ৰ কাৰণে নাথাকে। মনুষ্য কো এক না এক দিন ইজ দুনিয়া আছে জানা হি হে, প্ৰত্যেক মানুহে সদায় ইয়াত থাকিব নোৱাৰে, এদিন নহয় এদিন এই পৃথিৱীৰ পৰা যাবই লাগিব। ইছলিয়ে মনুষ্য কো জো ইয়াহ অনমোল জীৱন মিলা হে ইছকা ভৰপূৰ আনন্দ উঠানা চাহিয়ে। গতিকে যিহেতু মানুহে এই অমূল্য বা মূল্যৱান জীৱনটো পাইছে, মূল্যৱান নহয় অমূল্য, একো মূল্য দি কিনিব নোৱাৰি এই জীৱনটো পাইছে, সেই জীৱনটোত দুখ কৰি নাথাকি জীৱনটোৰ পৰা কি কৰিব লাগে, ভৰপূৰ আনন্দ ল'বলৈ চেষ্টা কৰিব লাগে। মই তোমালোকক ইয়াতে মানে কবিতাটো যিমানখিনি পাৰি বুজাবলৈ চেষ্টা কৰিছোঁ, কবিতাটো কি কোৱা আছে মই প্ৰশ্নখিনিৰ জৰিয়তে সেইখিনিও কৈ গৈছোঁ, তথাপিও যদি তোমালোকে বিচৰা মই কবিতাটো অসমীয়াতে অনুবাদ কৰি দিম, আৰু যদিহে তোমালোকে এইটো ভিডিঅ' চাই ভাল পাইছা, প্ৰশ্ন উত্তৰখিনি চাই ভাল
তেতিয়া হলে ভিডিওটো লাইক কৰিবা কিবা বুজি নোপোৱা থাকিলে কমেন্ট বক্সত কমেন্ট কৰি খুদিবা তোমালোকৰ বন্ধু-বান্ধৱী সকলোলে ভিডিওটো শেয়ার কৰিবা যাতে সকলোৱে পায় আৰু লগতে মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিবা আশা কৰো ভিডিওটোৱে তোমালোকক উপকৃত কৰিছে ধন্যবাদ।